ইভিনিং আপোনালোক সকলোকে মোৰ অন্য এটি ব্লগলৈ স্বাগতম জনাইছোঁ। আৰু এয়া সন্ধিয়াৰ চাহ খাবলৈ লৈছোঁ, আৰু এয়া হাজবেণ্ডে গৌৰীৰ পৰা মিঠাই আনিছিলে। তো কি কি আনিছে আপোনালোকক দেখাম। আৰু এয়া গাখীৰ চাহ এনেদৰে খাব লৈছোঁ। এয়া জেলেপি আনিছিলে আৰু ৰসগোল্লা আৰু পেৰা আনিছিলে। আপোনালোককো দেখাই দিছোঁ আৰু। আৰু এই ব্লগটো মোৰ 19 তাৰিখৰে ব্লগ হয়। এয়া হৈছে নেক্সট দিনাখনি ভিডিঅ'। তো এয়া মই মাংস লোকেল চিকেন ফ্ৰাই কৰি আছোঁ, এইপিনে মাছ ফ্ৰাই কৰিলোঁ। আৰু এয়া এতিয়া আমি খাবলৈ লৈছোঁ দুপৰীয়াৰ খানা। কচু শাক বনাইছিলোঁ, তাৰপিছতে মা লোকেল চিকেন আছিলে, পাপৰ চালাড এনেদৰে আছিলে। আৰু মাহঁতকো মাতিছিলোঁ আৰু ওচৰৰে নবৌ দুগৰাকীক মাতিছিলোঁ। এয়া অলপ অলপ ভিডিঅ' কৰি থৈছোঁ আৰু ভালকৈ ভিডিঅ' কৰিব নোৱাৰিলোঁ। আৰু এয়া হৈছে তাৰ নেক্সট দিনাখনি ভিডিঅ'। তো ৰাতিপুৱা এতিয়া 10:00 বাজিছে আৰু ভাবিলোঁ মোৰ ব্লগটো ষ্টাৰ্ট কৰোঁ, কিন্তু ইমানেই ভাগৰ লাগিছে, অলপ সময় এনেদৰে বহি লৈছোঁ। হেল্ল' গাইজ, গুড মৰ্ণিং। আপোনালোক সকলোকে মই মোৰ অন্য এটি ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আজিৰ ব্লগটো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু মৰম দি যাব বুলি। তো এতিয়া মই ৰাতিপুৱা খাই বৈ আজৰি হ'লোঁ আৰু আজি পইতা ভাত খালোঁ আৰু কুন্দুলি বুট এনেদৰে ভাজিলোঁ আৰু তেনেদৰে খালোঁ। আৰু মূৰটো ধুই দিছিলোঁ পূৰা। আৰু আজি ফুডটো এডোখৰ দেখিছে নাই, এডোখৰত পূৰা হাজবেণ্ডে দিলে এডোখৰত, নাকচত মই ইমানত লওঁ, কিন্তু হাজবেণ্ডে এডোখৰ দিলে, মই যদি এডোখৰ লৈ থওঁ এডোখৰত দি দিওঁ। আৰু ইমান গৰম লাগিছে, মানে আৰু কি ক'ম, আৰু ভাগৰ লাগিছে। তো ব্লগটো আৰম্ভ কৰিলোঁ, শেষলৈকে চাব বুলি মোৰ আশা থাকিল। আৰু আজি যাম মা ঘৰলৈ। তো কাইলৈ হাজবেণ্ড যাবগৈ। আজি 21 তাৰিখ আগষ্টৰ, কাইলৈ 22 তাৰিখ। কাইলৈ যাবগৈ ডিব্ৰুগড় এয়াৰপৰ্টত পাছে ফ্লাইট। তো সেয়া আজি সেইকাৰণে গৈ আহোঁগৈ আৰু হাজবেণ্ড মই গ'লেহে যায়। তো সেইকাৰণে গৈ আহোঁগৈ এপাক মা ঘৰৰ পৰা। আৰু ইমান গৰম পৰিছে, মানে ব্লগটো ষ্টাৰ্ট কৰিলোঁ, চাই থাকিব শেষলৈকে, ঠিক আছে। এতিয়া মই অকণমান ঠাণ্ডা হৈ লওঁ, তাৰপিছত একেবাৰে আপোনালোকক ওলাই মেলি লগ পাম, সেইটো চাই থাকিব। আৰু এয়া মোৰ ওলাই মেলি হৈ গ'ল আৰু ইমানেই গৰম, মই এনেদৰে পিন্ধি ল'লোঁ আৰু। আৰু এই ব্লাউজটো যে এইটো মায়ে আনিছিলে, অলপ ডাঙৰ হ'লেও এনেকুৱা টাইমত এনেকুৱা ব্লাউজটোৱে ভাল লাগিছে পিন্ধি পূৰা গৰমত। আৰু এতিয়া আহি আছোঁ আৰু। আৰু গান লগাই থৈছিলে গাড়ীত, সেইকাৰণে মই এনেদৰে গোটেই ভিডিঅ'টো মই ভইচ অভাৰে কৰিব লগা হৈছে আৰু। তো গান আহিলেও কপিৰাইটছ লাগি যাব, সেইকাৰণে মই এনেদৰে ভইচ অভাৰ কৰিছোঁ। আৰু এয়া এতিয়া খাব হ'ল, এয়া এটা টেঙামৰা দাইল, মটৰ, আলু, বুট এনেদৰে, আৰু ব্ৰইলাৰ আছিলে, ব্ৰইলাৰ মাংস আৰু টেঙা এনেদৰে আৰু মাহঁতৰ ঘৰৰ খানাটো। তাতো তাৰপিছতে খাই গৈ উঠিলোঁ, উঠি পিনি আৰু ঘৰলৈ চিঠা আহিছোঁ। ইমানেই সেইটো দি দিব, দেখাই দিব লাগিছিলে আলু দি দিব। অলপ অলপকৈ আপোনালোককো দেখাই দিলোঁ গুডু আমাৰ এয়া। তো এয়া এতিয়া ঘৰলৈ আহি পিনি সন্ধিয়া আকৌ ফুচকা খাবলৈ মন গ'ল, আমি হাজবেণ্ড আৰু মই দুয়োটাই ফুচকা খালোঁ। তো খাই গৈ উঠিলোঁ আৰু এয়া ৰাতি এতিয়া হাজবেণ্ড যাবগৈ। তো বেগত কাপোৰখিনি ভৰাই আছে আৰু সঁচাকৈ বহুতেই মনটো দুখ লাগিছে, মই মানে কি ক'ম আৰু। সেইখিনি অলপ ভিডিঅ' কৰি থলোঁ আৰু ভিডিঅ'টোকে চাই থাকিম আৰু পিছত। তো সেয়াই আৰু আজিৰ ব্লগটো মই ইমানতে শেষ